হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ৰেকিবআফ্ৰেডি ইউটিউব চেনেল। তো গাইজ, মই দুদিন ভিডিঅ' দিয়াই নাই, আজি ভিডিঅ' দিছোঁ। ফাইনেলি আপোনালোকৰ বাবে বহুতো ভাল খবৰ। যিসকল ল'ৰা ছোৱালীয়ে অসম চৰকাৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ বাবে অপেক্ষা কৰি আছে, তেওঁলোকৰ বাবে ভাল খবৰ। অসম চৰকাৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ যি ভেকেঞ্চি আছিলে, সেইটো বৰ্তমান সময়ত আহি গৈছে। কেতিয়াৰ পৰা এপ্লাই হ'ব, কিমান পোষ্ট আছে, কোনে এপ্লাই কৰিব পাৰিব, কিমান কোৱালিফিকেশ্যন লাগে, এজ লিমিট কিমান লাগে, সকলোখিনি কথা ডিটেইলি ক'ব চেষ্টা কৰিম। যদি ভিডিঅ'টো ভালদৰে চাই সকলো গম পাই যাব। তাৰ আগতে যদি আমাৰ চেনেলত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো গাইজ, বৰ্তমান শ্বৰ্ট ন'টিফিকেশ্যন আহিছে, ইয়াতে ফুল এডভাৰটাইজমেণ্ট বৰ্তমান অহা নাই যদিও। ইয়াতে মই সকলোখিনি ডিটেইল দিব চেষ্টা কৰিম আৰু এডভাৰটাইজমেণ্টটো আপোনালোকক মই ফাৰ্ষ্ট অফ অল দেখাই দিছোঁ। আপোনালোকে ইয়াতে চাওক, এইটো আহিছে, এডভাৰটাইজমেণ্টটো আহিছে। আপোনালোকে ইয়াতে দেখিব পাইছে, ইয়াতে দুটা পেজে আছে। ইয়াতে অলপ তললৈ স্ক্ৰল কৰি ইয়াতে প্ৰায় দুটা পেজ আছে, ঠিক আছে। চ' ইয়াতে যিহেতু সকলোখিনি বস্তু খামখিয়ালিকৈ আছে, য'তে ত'তে বস্তুখিনি মানে আমি ভালকৈ বুজিব নোৱাৰিম। চ' সেইকাৰণে আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে, indiafirstjobbuilder.com, তাত আমি যাম। ইয়াতে বস্তু ক'ত আছে বা কিমান কোৱালিফিকেশ্যন লাগে, এজ লিমিট লাগে, এইখিনি যিহেতু ধুনীয়াকৈ ডিটেইল লিখা আছে। চ' ইয়াতে চাওক, indiafirstjobbuilder.com আপোনালোকে গুগলত চাৰ্চ কৰি আহিব পাৰে বা ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনটো মই লিংকটো দি দিম, ঠিক আছে। চ' ইয়াতে অলপ তলে স্ক্ৰল কৰাৰ পিছতে এইটো পোষ্ট দেখিবলৈ পাইছে। চ' ইয়াতে আমি ক্লিক কৰিম, ক্লিক কৰাৰ পিছতে এইটো পেজ অ'পেন হৈ যাব, ঠিক আছে। তো অপেন হোৱাৰ পিছতে যদি আপোনাৰ টেলিগ্ৰামৰ এপ আছে, তেনেহ'লে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো জইন কৰি ল'ব। যিকোনো চাকৰি খবৰ আহিলে আপোনালোকৰ ন'টিফিকেশ্যনবোৰ গৈ থাকিব। যেতিয়ালৈকে চাকৰি নহয় তেতিয়ালৈকে জইন কৰি ৰাখিলেই হ'ল, কি কথা আছে, ঠিক আছে। চ' এতিয়া আমি অলপ তললৈ স্ক্ৰল কৰিম। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ যিটো কমিশ্যন নাম হৈছে SLRC আৰু ইয়াৰ যিটো ৰিক্ৰুইটমেণ্ট হৈছে ADRE। আপোনালোকে জানে যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট। তো ইয়াৰ এপ্লাই যিটো লাষ্ট ডেট দিয়া হৈছে 29 ডিচেম্বৰ 2023লৈকে আপোনালোকে এই পদত এপ্লাই কৰিব পাৰিব। ভেকেঞ্চি আছে প্ৰায় 12,600। হয়তো বহুতে মোক কমেণ্ট কৰিব যে 12,000 আহিছে কিয়, আহিবলগীয়া আছিলে 25,000, এতিয়া আহিছে 12,000। কাৰণ আপোনালোকে এটা কথা নিশ্চয় জানে, ইয়াতে যিবোৰ ভেকেঞ্চি আছে এইটো গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ অনলি। ইয়াতে বাকী যিখিনি এডুকেশ্যন ডিপাৰ্টমেণ্ট, শিক্ষা মানে এডুকেশ্যন ডিপাৰ্টমেণ্ট হওক বা হেল্থ ডিপাৰ্টমেণ্ট হওক বা APDCL হওক বা PNRD ডিপাৰ্টমেণ্ট হওক, এই যিখিনি আহিব সেইখিনি বেলেগকৈ আহিব আৰু এইখিনি বেলেগকৈ আহিছে। মানে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ন'টিচখন বেলেগকৈ আহিছে, বাকীখিনি বেলেগকৈ আহিছে। ত' ইয়াতে প্ৰায় 12,600 ভেকেঞ্চি আপোনালোকে দেখিবলৈ পাব গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ, যাৰ বাবে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালীয়ে এই পদত এপ্লাই কৰিব পাৰিব, ঠিক আছে। চ' ইয়াতে যদি আমি পোষ্ট ভেকেঞ্চিবোৰ চাই যাওঁ, ইয়াতে আপোনালোকে দেখিব পাইছে টোটেল পোষ্ট আছে প্ৰায় 12,600 টেণ্টেটিভ হৈ, আৰু ইয়াতে প্ৰায় 7,600 আছে গ্ৰেড থ্ৰী আৰু 5,000 আছে গ্ৰেড ফ'ৰ পোষ্ট। আৰু যদি চাওঁ ইয়াতে অলপ তলে স্ক্ৰল কৰিছোঁ, ইয়াতে আপোনালোকৰ যিটো পোষ্ট ক'ত কিমান আছে, আমি যদি চাওঁ গ্ৰেড ফ'ৰ লেভেলৰ, গ্ৰেড ফ'ৰ লেভেলৰ ইয়াতে চাওক, যিটো আমাৰ 8 পাছ লেভেলৰ পোষ্ট, 8 পাছ লেভেলৰ পৰা প্ৰায় 1950টা পোষ্ট আছে। মেট্ৰিক পাছ লেভেলৰ প্ৰায় 1060টা পোষ্ট আছে, আৰু মেট্ৰিক পাছ উইথ ITI থকা যিবোৰ আছে তেওঁলোকৰ বাবে প্ৰায় 1990টা পোষ্ট আছে। টোটেল 5,000 পোষ্ট আছে গ্ৰেড ফ'ৰ লেভেলৰ পোষ্ট, ঠিক আছে। কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ মিনিমাম, ধৰক আপুনি 8 পাছ কৰা হ'ব লাগে, তাৰ লগতে মানে মেক্সিমাম আপুনি হাই ছেকেণ্ডেৰীতকৈ বেছি হ'ব নালাগে, ঠিক আছে, তেতিয়া এপ্লাই কৰিব পাৰিব। যদি আমি এতিয়া যিটো আমি গ্ৰেড থ্ৰী পোষ্ট আছে, গ্ৰেড থ্ৰী কেটেগৰী ওৱানত আপোনালোকৰ একাউণ্টেণ্ট আছে, কেচিয়াৰ আছে, জুনিয়ৰ এছিষ্টেণ্ট আছে, LDA আছে, ষ্টেনোগ্ৰাফাৰ, এনেকুৱা ধৰণৰ বহু ধৰণৰ পোষ্ট আছে। আৰু ইয়াতে টোটেল পোষ্ট আছে প্ৰায় 4,555টা পোষ্ট আছে। আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন লাগিব বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ, বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ইন ডিপ্ল'মা, এইটো মানে ছমাহৰ কম্পিউটাৰ চাৰ্টিফিকেট এখন লাগিব উইথ বেচেলাৰ ডিগ্ৰী, মানে BA পাছ কৰা হ'ব লাগিব বা ডিগ্ৰী থাকিব লাগিব, লগতে আপোনাৰ ছমাহৰ কম্পিউটাৰ এখন লাগিব। তাৰপিছতে যিটো গ্ৰেড থ্ৰী কেটেগৰী টুত আছে, য'ত আমাৰ ফিল্ড এছিষ্টেণ্ট হওক বা ফিল্ডমেন হওক বা ফায়াৰমেন হওক বা ছেকশ্যন এছিষ্টেণ্ট হওক বা ছইল কনভাৰ্চেশ্যনছ হওক বা ফিল্ড ৱৰ্কাৰ, জুনিয়ৰ, এগ্ৰিকালচাৰ, এনেকুৱা ধৰণৰ পোষ্ট যিখিনি আছে, এই গোটেইখিনি পোষ্টৰ টোটেল কমপ্লিট 3,127টামান পোষ্ট আছে, য'ত যিটো কোৱালিফিকেশ্যন বিচৰা হৈছে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, তেতিয়া আপুনি এই পদত এপ্লাই কৰিব পাৰিব, ঠিক আছে। নেক্সট যিটো গ্ৰেড থ্ৰী কেটেগৰী থ্ৰী যিটো পোষ্ট হয়, ইয়াতে ড্ৰাইভাৰ পোষ্ট আছে প্ৰায় 418টা ড্ৰাইভাৰ পোষ্ট আছে, যাৰ বাবে আপুনি মেট্ৰিক পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব, কিন্তু লগতে আপোনাৰ লাইচেঞ্চৰ প্ৰয়োজন আছে, ঠিক আছে। আৰু এই পদত এপ্লাই কৰিবলৈ আমি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, য'ত আমাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ নামটো থাকিবই লাগিব। পুলিচত যিহেতু বৰ্তমান নাম নাথাকোঁতে এপ্লাই কৰিব পাৰিছোঁ, কিন্তু ইয়াত হয়তো নোৱাৰিব পাৰে, সেইকাৰণে আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ নামটো ভৰাই ল'ব, ঠিক আছে। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈকে জেনেৰেল ল'ৰা ছোৱালীয়ে পাৰিব। বয়সটো ধৰিব 1 জানুৱাৰী 2023। আৰু ইয়াতে যদি আপুনি STSC হয় তেন্তেহ'লে 43লৈকে পাৰিব, OBC MOBC হ'লে, চৰি, STSC হ'লে 45লৈকে পাৰিব, OBC বা MOBC হ'লে 43লৈকে পাৰিব। যদি আপুনি PWD কেণ্ডিডেট হয় তেন্তেহ'লে ইয়াতে 50 বছৰলৈকে এই পদত এপ্লাই কৰিব পাৰিব। এইবাৰ ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ আপোনালোকে দিব নালাগে, যোৱাবাৰ যিহেতু আমি প্ৰত্যেকটো পোষ্টত 350টকাকৈ দিছিলোঁ, এইবাৰ ইয়াতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ আপোনালোকে দিব নালাগে, ঠিক আছে।
সো ইয়াতে এপ্লাই ষ্টাৰ্ট হ'ব কেতিয়াবা মই কৈ আছোঁ। এতিয়া যিটো আমি ফটো আপলোড কৰিম, ইয়াতে ফটো আপলোড কৰিবলৈ যিটো চাইজ লাগিব 35 KB লাগিব, JPEG বা JPG ফৰ্মেটত হ'ব লাগিব, ছিগনেচাৰ চাইজটো 30 KB হ'ব লাগিব, JPEG বা JPG ফৰ্মেটত হ'ব লাগিব। আৰু আপোনালোকৰ এপ্লাইটো ষ্টাৰ্ট হ'ব 10 নৱেম্বৰ 2023, যিহেতু মই আপোনালোকক কৈ আছিলোঁ যে নৱেম্বৰ মাহৰ ফাৰ্ষ্ট উইকতে আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হ'ব বুলি মই কৈছিলোঁ। চ' ফাইনেলি আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হ'ব 10 নৱেম্বৰ 2023, আৰু লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2023ত আপোনালোকৰ লাষ্ট ডেট হৈছে, ঠিক আছে। চ' ইয়াতে আমি অলপ স্ক্ৰল কৰোঁ, ইয়াতে আপোনালোকে এপ্লাই লিংক, অফিচিয়েল ৱেবছাইট লিংক সকলোবোৰ ইয়াতে আপোনালোকে পাই যাব। তাৰ লগতে ইয়াতে কিছু ডিটেইলছ ইয়াতে আপোনালোকে দেখিবলৈ পাব, আপোনালোকে চাব পাৰিব। আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafirstjobbiller.com, গুগলত চাৰ্চ কৰক, আপোনালোকে নিশ্চয় ইয়াত আহি চাব পাৰিব ধুনীয়াকৈ, বা ভিডিঅ'ৰ ডিছক্ৰিপশ্যনটো মই লিংক দিম, তাত ক্লিক কৰি ধুনীয়াকৈ আপোনালোকে ইয়াত আহি চাব পাৰিব। তো গাইজ, যদি ইনফৰমেশ্যনটো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।